মানে ভিডিওটো দিউতে অকমান লেট হল কারণ কারণ মোর অবস্থা খুব বেশি বেয়া মানে Hello everyone, good morning. Aji hoi gol day 4 aru finally ami aji upor goyasu aru etia bajise 4ta. Ami mane late hoi gol, ola hunkale uthibo lagisile aru agor video tut koisu ami sitapurot asu aru yar pora son prayag lagibo adha ghonta around. To eta ulai diu jiman paru 6ta mon apra khuskaribo start korim. Na janu ki hoy aru yar je enekka thanda mo mane sweatshirt okol loi ahisilu ghor pinhara aru eneke tate trekking ot pindi bole. আৰু ইমান ঠাণ্ডা লাগিছে কি কম ভাগ্যে মই এখন চলু আনিছিলোঁ তো কাম দিব বাৰু কাৰণ ৰাতি বৰষুণ দিছে আৰু বহুত বেছি ঠাণ্ডা পেলাই দিছে আৰু তাকে মোৰ বেকপেকো ৰেডি হৈ গ'ল তো তাত কেনেকৈ কি কৰিছোঁ দেখাই আছোঁ ভিডিঅটো আগলৈকে চাই থাকিব ইয়া আমি নামবোৰ লিখি ল'লোঁ যোনে যোনে আমাক ইয়াতে মন্দিৰত পইচা দান দিব দিছিলে আৰু ডাইৰেক্ট নাম এনেকৈ নামবোৰ কাগজত লিখি খাম টাইপ বনাই দান পাত্ৰত সোমাই দিম এয়া ফুল কৰি দে ডেটটো ভৰাই থৈ দে এনে দি দিম আৰু তেতিয়া আসাম ডাইৰেক্ট ফ্ৰম আসাম ফাইনেলি গাড়ী আহি পালে আৰু ওলাই দিওঁ ৰাস্তা পূৰা খালী খালী কৈছিলোঁহে ভিৰ চাওকচোন কেনেকুৱা ট্ৰেফিক ভবাই নাছিলোঁ এই ৰাতিপুৱা যে ইমান ট্ৰেফিক লাগিব পাৰে ইয়াত তো এয়া সোনপ্ৰয়াগৰ পৰা মানে এইখিনি অকণমান খোজকাঢ়ি যাব লাগিব আগলৈকে তাত মেক্সবোৰ পায় তো মেক্সত গৈ পেলাই মানে পইণ্টলৈকে লৈ যাওঁ তাৰপৰা খোজকাঢ়ি যাব পাৰিম তো অকণমান আগত গৈ মেক্স পাম তো তালৈকে গৈ আছোঁ মানে এয়া ক্লক ৰুম আছে ইয়াতে তো কোনোবাই বস্তু থ'লে ইয়াতে থৈ দিব পাৰে আমি গাড়ীতে থৈছোঁ বাৰু কিন্তু ইয়াতে থ'ব পাৰে পাৰ লাগে 100 টকাকৈ লয় আৰু এয়া আহি পালোঁ সোনপ্ৰয়াগ গাড়ীবোৰে মানে আগতে ৰখাই দিয়ে ইমান বেছি খোজকাঢ়িব নালাগে বাৰু অকণমান খোজকাঢ়িলে হৈ যায় আগত মেক্সবোৰ আছে তাৰপৰা মেক্স লৈ লওঁ আৰু মই আগত ষ্টাৰ্টিঙতে কৈছোঁ যে কি সীতাপুৰৰ পৰা গৰিকুণ আধা ঘণ্টামান লাগিছে নাই লগা 10 মিনিটতে পাই গ'লোঁ বাৰু কাৰণ ৰাস্তাত ইমান এটা ভিৰো নাছিলে ৰেজিষ্ট্ৰেশ্যন যোনে কৰি আহিছে ইয়াতে চেকিং কৰিব আৰু যোনে কৰা নাই ইয়াতে কৰিব পাৰিব কিন্তু বহুত দীঘলীয়া লাইন আৰু আমি অলৰেডি কৰি আহিছিলোঁ চ' আমাৰ ৰেজিষ্ট্ৰেশ্যনবোৰ দেখাই দিওঁ ইয়াতে তো এয়া আহি পালোঁ গাড়ী ষ্টেণ্ড আৰু ইয়াৰ পৰা গৰিকুণলৈকে লৈ যাব পাৰ হেড জানো কেইটো কালে সোধা নাই সুধি হ'লে পিছত জনাই আছোঁ বাৰু এয়া আমি 20 মিনিটমান খোজকাঢ়িলোঁ বাৰু খোজকঢ়াৰ পিছত আহি পালোঁ গাড়ী ষ্টেণ্ডলৈকে এয়া পাই গ'লোঁ গৰিকুণ আৰু ইয়াৰ পৰা খোজকাঢ়িব লাগিব আৰু গাড়ীত পাৰ হেড 50 টকাকৈ ল'লে টোটেল 5 কিলোমিটাৰ আহিছে মানে গাড়ীখন আৰু ইয়াৰ পৰা এতিয়া 22 কিলোমিটাৰ খোজকাঢ়ি যাব লাগিব ব্লগ কিতা কৰিকে এক লাঠি 50 আৰু ইয়াৰ এনেকে লাঠিবোৰ পাই যায় 50 টকাতে তো ইয়াৰ পৰা লাঠি লৈ লৈ খোজকাঢ়িম গোটেইকেইটাই গ্ৰীপটো আহিব চাগে এয়া ইয়াৰ পৰা ফুড ট্ৰেক ষ্টাৰ্ট হৈ গ'ল আৰু খোজকাঢ়িব আৰম্ভ কৰিছোঁ খুব এক্সাইটেড ষ্টাৰ্টিংটো পিছতহে বাকীখিনি গম পোৱা যাব কি অৱস্থা হয় মানে মানুহবোৰ ইমান ওপৰলৈকে গৈ আছে তলৰ পৰা দেখিয়ে ভাবিছোঁ ইমান ওপৰ যাব আছে আৰু বা ওপৰত কিমান আছে এয়া এয়া এইখিনি গোটেই দোকান চোকান দি ভৰ্তি চব আৰু ওচৰতে আছিলে গৰম পানী তাত গা ধুব পাৰে গৰম পানী আহি থাকে চাগে অলপ গৰম তথাপিও আৰু এয়া ইয়াতে জেগাই জেগাই ইমান ধুনীয়া ৱাটাৰফল পাব আৰু এয়া হৈ গ'ল ঘোঁৰা ষ্টেণ্ড আমাৰ তাত যেনেকৈ গাড়ী ষ্টেণ্ড থাকে তো ইয়াত ঘোঁৰাবোৰ কাৰোবাক লাগিলেও ল'ব পাৰে আৰু ৱাটাৰফলবোৰ চব ইমান ধুনীয়া আৰু এইখন পালোঁ গেট আৰু বহুত দীঘলীয়া জাৰ্ণি বাকী আছে কিন্তু এই ঘোঁৰাকেইটা মাজে মাজে বৰ ডিষ্টাৰ্ব দিয়ে দেই আৰু এইটো নদীত বৈ গৈছে মন্দাকিনী নদী ওপৰৰ পৰা বৈ আহিছে আৰু এয়া ৰাস্তাবোৰ এনেকুৱা সেইবোৰ দেখিছোঁ মানুহে এনেকৈ লৈ যায় কিন্তু বহুত বেছি লয় এনেকৈ লৈ গ'লে আৰু জেগাই জেগাই আছে বহুত ধুনীয়া ধুনীয়া ৱাটাৰফল ভিউটো সঁচাকৈ বহুত ধুনীয়া হয় মানে কি ক'ম
ভিউবোর দেখি দেখি রয়ে যাব মন যায়, কিন্তু আকো ভাবো যে কি যিমানে রয়ে দিম সিমানে দেরি হব। আর চাকসন রাস্তাবো এনেকা হয়, আর এইফালে একলগে ঘোরাও গেছে, মানুষও যাব লাগে, মানে ঘোরাকেটায় বহুত অশান্তি দিয়ে, আর মো এটাই ভয় লাট মারি নিদিয়ে যাতে। আহিব চাও বিছনাবোর কেনে পাহাড় দাঙি দাঙি নিয়ে আছে মানুষবরে। তো আমি অকান রখিলো কিনা একটা খাও বোলো গোটেকটাই। তো মানে অকান মেগি খাই ললো ইয়াতে, মানে ভুখো লাগিছিলে সেই রাতেপর একো নোখাকে আইসো, আর এটা ললে লালসা। ইয়াত মেগি যে যতে তলর প্রায় স্টার্ট, মানে তলত 50 টাকা, আর উপর যে দাম বাড়িয়ে গিয়ে থাকিব, মানে মানুষব জগিয়ে আছে, আলু লেগে আছে। তো আমিও আকো স্টার্ট দিলো, বেশি রই নিদিও বোলো, তো সোনকালে সোনকালে গৈ পাব লাগে, মানে রোদ দিয়ার আগতে, আর রোদটো উপরের পর মানে লাহে লাহে নামি আহিছে। আর ইয়া সব ঘুরাব এনেকে, সব বস্তুব ঘুরাতেই নিয়ে মানে তাত উপরলকে। আর রাস্তাব চক বহুত বেশি ভাগরও লাগি আসলে, কিন্তু নাই মানে জার্নিটো স্টার্ট করেছে যে যাবতো লাগবেই। রুদ্রফল আকু ইয়ারপর 12 কিলোমিটার আছে যাবলে। ধনিয়া পাত শুকাই দিছে, ড্রাই ধনিয়া পাত। হ্যালো ভীমবালি, তারপর আরো 10 কিলোমিটার যাব আছে। আরো 10 কিলোমিটার আছে, এনেকা একটা ভাগর লাগি আহিছে, মানে রই রই হলেও যেনে তেনে গই আছো আর যিমান পারো লাহে লাহে। হঠাৎ বতর বহুত বেয়া করে দিলা, আর অল্প অল্পকে বরষুণও পেলাব ধরেছে, বরষুণ দিলে আর বতরটা চাকসন বহুত বেয়াও করে আছে, সাকে বহুত জোরে বরষুণ দিব। আর 6 কিলোমিটার আছে যাবলে, গোটেই কুঁয়লিব নামি আহিছে, সাগরও লাগিছে, স্টিল 6 কিলোমিটার আছে যেহেতু ইমান দূর আহিছো, বাকিখিনিও যাব পারিমেই। তো হ্যাঁ কেজনমান আঙ্কল আছে মই দেখাই আছো, ইমান বয়সস্থ, তেওঁলোকে খালি ভরিত আহিছে চাকসন। তেতিয়াই কাম মোৰ মোবাইলটোৱে পৰি গ'ল, ৰেকৰ্ড কৰিবই নোৱাৰিলোঁ। তো এই বুড়া মানুহবোৰ একদম মানে খালি ভৰি ভৰি কেনেকৈ গৈছে যে নহয় পাৰিছে। আৰু বৰষুণ বেছি দিয়াৰ কাৰণে নাই উপায় নাপায় ৰেইনকোট পিন্ধি ললোঁ। আৰু ৰাস্তাবোৰ চাওকচোন বহুত বেছি পিছল হৈ যায় বৰষুণ দিলে, তো বহুত সাৱধানমতে যাব লাগে, এনেকৈ মানে ভয়ো লাগে কাৰণ গোটেই পাহাৰীয়া ৰাস্তা ন। হ্যাঁ ডাঙরবর কেনেকে নামি আহিছে চাওকচোন, মানে ভয় লাগিছে, আরও জুড়ে দিলে মানে কেনেকে যাম কি করিম। তো যিমান পাৰো লাহে লাহে খোজকাঢ়ি আছো কারণ রাস্তাবোৰ দেখিছে নহয়, আর যিমানে আগলৈকে গৈ আছো রাস্তাবোৰ যে বেছি ডেঞ্জারাসে হৈ গৈ আছে, এইবোৰ চাওক মানে ভয়ে লাগি আছে। আকৌ রেইনকোট পিন্ধি লৈছো, মানে বতৰটো ইমান চেঞ্জ হয় কি কম, মিনিটে মিনিটে চেঞ্জ হৈ আছে মানে। আর ইয়া বরষুণ আকো কমিলে, মানে এই কমিছে এই দিছে, তারপর অকমান গৈ পেলে পালো আকো চিপচিপকে দিয়ে আরম্ভ করলে। তো এইবার মানে ভাবিছো যে কি মানে রেইনকোটে নুখুলো, মানে রেইনকোট পিঁধি পিঁধিয়ে খোজকাড়িম। আর মোর নেজানো কিয় যিমান উপর গৈ আছো মোর অকমান ব্রিথিং প্রবলেম হয়ে আছে, লাহে লাহে খুব প্রবলেম পাই আসলো মানে সেইটার কারণে। ভিউবোর চাকসুন, ভিউবোর সাকে বহুত ধুনিয়া হয়, বহুত ধুনিয়া, মানে কি কম মানে মোর কোনো ওয়ার্ডস নাই ডেসক্রাইব করবলে, কিন্তু বহুত বেছি ভাগর লাগে দেই, বহুত বেছি স্টেমিনা লাগে, যিমান পাৰে লাইট ফুড খাব আৰু পানী খাই থাকিব, ইলেক্ট্রোলাইট খাই থাকিব, এনার্জি বহুত লস হয়, মানে মাজত এনেকুৱা হয় যে বডি একদম নাটানা হৈ যায়। ভিউ চাওক, মই যে ভিউজ দেখি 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 মানে একদম কি কম, মানে প্ৰত্যেকটো ভিউয়ে ইমান ধুনীয়া, আপুনি কোনো এটা এৰিবও নোৱাৰে, মানে যে এইটো এৰি মই সেইটোত যাম সেইটো নহয়।
আৰু ইয়া পিছফালে চাওক এইখন হিমালয় পৰ্বতখন দেখি আছো গোটেই বৰফ পৰি আছে মানে কেতিয়া কাষলৈকে গৈ পাম দৰে লাগিও আছিলে কিন্তু বডিও ইমান এটা মোৰ চাথ দিয়া নাছিলে কাৰণ মই ব্ৰিথিং প্ৰব্লেম অকণমান পাই আছিলোঁ আৰু ইয়া লাহেকৈ টেণ্টবোৰৰ কাষলৈকে পালোঁ তো ইয়াৰ পৰা অকণমান যাব আছে আৰু বুলি ক'লে 4 কিলোমিটাৰ কিন্তু মই চাগে এবাৰ মেডিকেলত সোমাব লাগিব কাৰণ মোৰ অকণমান ব্ৰিথিং প্ৰব্লেম এটা হৈ আছে আৰে পাওঁতে পাওঁতে বহুত ৰাতি হ'ল মই মানে একদম অৱস্থা বেয়া মোৰ মোৰ মানে এই ভিডিঅ'টো দিওঁতে অকণমান লেট হ'ল কাৰণ যোৱাকালি মোৰ একচুৱেলি অৱস্থা খুব বেছিয়ে বেয়া হৈ গৈছিলে কাৰণ মোৰ মানে কি হ'ল খোজকাঢ়োঁতে অকণমান ব্ৰিথিং প্ৰব্লেম এটা ষ্টাৰ্ট হৈছিলে যেতিয়া 4 কিলোমিটাৰমান আছিলে আৰু তো তেতিয়া মানে মোৰ হাৰ্টবিটো খুব ফাষ্ট হৈ আছিলে চ' ওচৰতে এনেকৈ মেডিকেল কেম্পবোৰো থাকে তো তাত গৈ চেক কৰোঁতে দেখিলে যে কি প্ৰেছাৰো হাই আছে পালছো হাই আছে আৰু মানে ব্ৰেথো মানে বহুত কম হৈ আছিলে আৰু অক্সিজেন লেভেলটো চ' অক্সিজেন দিবলগীয়া হ'ল তাৰপিছত মোক ডক্টৰে ৰেষ্ট ল'ব কৈছিলে কিন্তু ওচৰত তেনেকৈ একো মানে সুবিধা নাছিলে থাকিবলৈ তো যেন তেন হ'লেও মই আহিলোঁ টোটেল আমাৰ 14 আৱাৰ্ছ লাগি গ'ল আহোঁতে বাকীকেইটাও মোৰ কাৰণে লেট হৈ গ'ল তাৰপিছত মৰ্ণিং কিন্তু উঠি খুব ফ্ৰেছ লাগিছে বাৰু তো নাজানো কি হৈ গৈছিলে হঠাৎ হয়তো মোৰ খোৱা বোৱাৰ কাৰণেও হ'ব পাৰে কাৰণ কিয় মই পাৰাঠা খাইছিলোঁ গেছো হৈছিলে তাৰোপৰি হাইটছৰ লগত মোৰ এনেও অলপ প্ৰব্লেম আছে আগতেও মই এনেকৈ ওপৰত মানে ক'ৰবাত গ'লে হিলছত বা এনেকৈ মোৰ অকণ ব্ৰিথিং প্ৰব্লেম হয় তো আপোনালোকেও আহিলে সেইটো বস্তু চাই ল'ব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে থেংক ইউ বাই বাই